অখিল গগৈৰ খং উঠিছে, লুৰিণজ্যোতি গগৈৰ খং উঠিছে, খং উঠিছে অজিত ভূঞা, খং উঠিছে ভূপেন বৰাৰ, খং উঠিছে বদৰুদ্দিন আজমৰ, বিৰোধীৰ খং উঠিছে খচৰাৰ বাবে, খচৰাই হ্ৰাস কৰিছে ধৰ্মীয় সংখ্যালঘুৰ আসনৰ সংখ্যা, খচৰাই বৃদ্ধি কৰিছে খিলঞ্জীয়াৰ সমষ্টিৰ সংখ্যা, খিলঞ্জীয়াৰ উত্থান যেন সহ্য কৰিব পৰা নাই বিৰোধীয়ে। শুকুৰবাৰৰ সন্ধিয়াৰ দৃশ্য এয়া। গুৱাহাটীৰ এখন হোটেলত 12টা দলৰ এক বৈঠক অনুষ্ঠিত হৈছে। ভূপেন বৰাৰ নেতৃত্বত অস্তিত্বহীন 11টা দলৰ সৈতে এইদৰে আলোচনাত মিলিত হৈছে কংগ্ৰেছ। আলোচনাৰ বিষয়বস্তু নিৰ্বাচনী আয়োগৰ খচৰা। আলোচনাৰ অন্তত সিদ্ধান্ত লোৱা হ'ল এই 12টা দলৰ প্ৰতিনিধি শিৱসাগৰলৈ যাব। শিৱসাগৰৰ এটা সমষ্টি কিয় হ্ৰাস পালে সেই বিষয়ে প্ৰশ্ন কৰিম। ইয়াৰ পিছত তেওঁলোক যাব বৰাকলৈ। বৰাক উপত্যকাৰ পৰা ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য থকা তিনিটা সমষ্টি কিয় হ্ৰাস পালে তাক লৈ জানিব বিচাৰিব জনতাৰ মতামত। যিধৰণে কেৱল ধৰ্মীয় মেৰুকৰণৰ উদ্দেশ্যে AIUDFক সহায় কৰিবৰ কাৰণে কেনেকৈ সমষ্টি বনোৱা হৈছে, এই গোটেই কথাবিলাক আমি জুকিয়াই পেলাই আমি এখন স্মাৰকপত্ৰ যুটীয়াভাৱে 12টা দলৰ স্বাক্ষৰিত এখন স্মাৰকপত্ৰ আমি 7-8 তাৰিখৰ ভিতৰত নিৰ্বাচন আয়োগক দিবৰ কাৰণে আমি দিল্লী যাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। খচৰা প্ৰকাশ পোৱাৰ পিছতেই বিৰোধীৰ ভিন্ন স্থিতি। সংখ্যালঘুৰ সমষ্টি হ্ৰাস পোৱাক লৈ বিৰোধী চিন্তিত। তৎসত্ত্বেও বিৰোধীৰ দাবী আমাৰ চৰকাৰ হ'ব, হয়তো সংখ্যালঘুৰ প্ৰাধান্য থকা 24খন আসন লাভ কৰাৰ আশা। নাই, কংগ্ৰেছটো ৱাক অভাৰ পাব অসমত। এই 12টা দলৰ শক্তিৰে 24ত অসমত BJP RSS AIUDFক আমি সমূহীয়াভাৱে ধ্বংস কৰিম অসমৰ ৰাইজৰ স্বাৰ্থত, আৰু 26ত আমি দিছপুৰ দখল কৰিম। ইয়াত কি সন্দেহ আছে? খচৰাৰ ফলত সংখ্যালঘুৰ প্ৰাধান্য থকা সমষ্টি হ্ৰাস পাইছে। নাওবৈচা আৰু বৰক্ষেত্ৰী এতিয়া বংগীয় মুছলমানৰ সমষ্টি হৈ থকা নাই। ইয়াতেই খং অখিল গগৈ। আজি মিচিং লোকসকল অসন্তুষ্ট। কেলে মিচিং লোকসকল অসন্তুষ্ট? কাৰণ লখিমপুৰ জিলাৰ ভিতৰুৱা মিচিং অঞ্চল নাওবৈচা বিধানসভা সমষ্টিৰ লগত যুক্ত কৰি দিয়া হ'ল, য'ত নাওবৈচালৈ আহিবৰ কাৰণে সেই সমষ্টিটোৰ মাজেদি কোনো দলঙেই নাই, মাজত নদী আছে, কণ্টিগুইটি কোনো নাই। তাৰ ফলস্বৰূপে আজি সেই মিচিং জনসাধাৰণে আজি প্ৰতিবাদ সাব্যস্ত কৰি আছে। কৈছে যে কোনোপধ্যে তেওঁলোকে লখিমপুৰ সমষ্টিৰ পৰা গৈ নাওবৈচা সমষ্টিত নোসোমায়। বৰক্ষেত্ৰী সমষ্টিটোত গৰীয়াসকল সংখ্যাগৰিষ্ঠ। আজি বৰক্ষেত্ৰী সমষ্টিটো কি কৰি দিলে আপোনালোকে সকলোৱে জানে। বৰক্ষেত্ৰী সমষ্টিটোত যাতে কোনোপধ্যে গৰীয়াসকল জিকিব নোৱাৰে তাৰ কাৰণে সমষ্টিটোৰ গোটেই ডেম'গ্ৰাফিক পেটাৰ্ণ চেঞ্জ কৰি দিলে। দেশীসকল জিকিব পৰা সমষ্টিটো হ'ল পূব বিলাসীপাৰা। অসমৰ খিলঞ্জীয়া জনগোষ্ঠী বুলি হিমন্ত বিশ্ব শৰ্মাই চাৰ্টিফিকেট দিয়া জাতিটোৰ নাম দেশী। সেই দেশীসকলৰ যিটো সমষ্টি পূব বিলাসীপাৰা, সেই সমষ্টিটোত যাতে কোনোদিন জিকিব নোৱাৰে পূব বিলাসীপাৰা সমষ্টিটো তেনেকুৱা ধৰণে গঠন কৰি দিয়া হ'ল। অখিল গগৈয়ে পূব বিলাসীপাৰা সমষ্টিৰ কথা কৈছে। এইবাৰ পূব বিলাসীপাৰা সমষ্টিৰ এই প্ৰতিবাদ মন এই সকলোকে প্ৰতিবাদ কৰিছে। এওঁলোক কোচ ৰাজবংশী জনগোষ্ঠীৰ প্ৰতিনিধি নহয়, কিন্তু তৎসত্ত্বেও এওঁলোকে প্ৰতিবাদ কৰিছে। নিৰ্বাচনী আয়োগৰ খচৰা অনুসৰি পূব বিলাসীপাৰা সমষ্টিত জনগাঁথনি সলনি হোৱাৰ লগে লগে অখিল গগৈৰ লগতে এওঁলোকৰো খং উঠিছে। বিলাসীপাৰা পূব সমষ্টিৰ পৰা মানকাচৰত আমাৰ এই গাঁওসমূহ কাটি কৰ্তন কৰি দিয়া হৈছে। মানকাচৰৰ পৰা আমাৰ বিলাসীপাৰা পূব সমষ্টি বহলপুৰলৈকে আমাৰ ইয়াৰ পৰা মিনিমাম 150 কিলোমিটাৰ ডিষ্টেঞ্চ, আৰু 5টা 7টা নদী পাৰ হৈ যাব লাগে। কেনেকৈ আমাৰ এই অঞ্চলৰ মানুহখিনি এই মানকাচৰত যাব? কেনেকৈ আমাৰ এই মানুহখিনিৰ খাজনাৰ 50 টকা 100 টকা খাজনা দিয়াৰ কাৰণে 3000 টকা খৰচা কৰিব লাগিব? গতিকে এইটো এটা অন্যায় কৰা হৈছে। খচৰা অনুসৰি বৰাকৰ 3টা সমষ্টি কৰ্তন কৰা হ'ল। এই 3টা সমষ্টিত প্ৰাধান্য আছিল সংখ্যালঘু। BTS 3টা নতুন সমষ্টিৰ সৃষ্টি কৰা হ'ল। দপদপনি বৃদ্ধি পালে খিলঞ্জীয়া, ইয়াতেই ক্ষুণ্ণ ভূপেন বৰা। যদি বৰাক ভেলীত জনসংখ্যা কমিছে তাৰ আধাৰটো আমি গম পাব লাগিব, কাৰণ আমি বৰাক ভেলীত 15টা ছিট আছিলে, 15টা ছিটৰ হিচাপত 13টালৈ কেনেকৈ গ'ল এই কথা আমি জানিব লাগিব। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গ্ৰহণ কৰা শেহতীয়া স্থিতিক লৈ আন নালাগে, নিজ জিলা লখিমপুৰৰ জনসাধাৰণ হতবাক হৈ পৰিছে। বিভিন্ন দল প্ৰশ্ন কৰিছে, ভূপেন বৰাই কৰিছে কি, ভূপেন বৰাৰ উদ্দেশ্য কি,
ভূপেন বৰাৰ নিজা ঘৰ নাওবৈশা সমষ্টি। নাওবৈশাত এই পৰ্যন্ত ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য। এটা সময়ত ভূপেন হাজৰিকা এই সমষ্টিৰ বিধায়ক আছিল। তেতিয়া সেই সমষ্টিৰ সংখ্যালঘুৰ প্ৰাধান্য নাছিল। খচৰাৰ পিছত নাওবৈশা সংখ্যালঘু প্ৰাধান্য সমষ্টি হৈ থকা নাই। নিজ গৃহ সমষ্টিত সংখ্যালঘুৰ দপদপনি হাঁহপথ ক্ষুণ্ণ ভূপেন বৰা। নাওবৈশা সমষ্টিটো ঢকুৱাখানা ঘিলামৰা ইমূৰৰ পৰা সিমূৰলৈকে জুই দিয়া হৈছে। এতিয়া ধুবুৰীৰ যিটো লোকসভা সমষ্টি সেইটো বাংলাদেশ সীমান্ত মানকাছাৰৰ পৰা বৰপেটাৰ জনিয়ালৈকে চেঙালৈকে আপোনাৰ প্ৰায় পাঁচশ কিলোমিটাৰ এটা লোকসভা সমষ্টিৰ দৈৰ্ঘ্য সামৰা হৈছে। স্বাভাৱিকতে প্ৰশ্ন হৈছে, বিৰোধীয়ে কৰিছে কি? সংখ্যালঘুৰ দখলত কেৱল 24টা সমষ্টি অহাৰ লগে লগে চিন্তিত হৈ পৰিছে বিৰোধী। ইয়াৰ অৰ্থ কি? বিৰোধীক নালাগে নেকি খিলঞ্জীয়াৰ ভোট? বিৰোধীক কেৱল ধৰ্মীয় সংখ্যালঘুৰ ভোটহে লাগে নেকি? ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।